হেল্ল' বন্ধু বান্ধৱীসকল, আজি আপোনালোকলৈ মই লৈ আহিছোঁ এডাল ধুনীয়া সেউজীয়া একদম সুস্থ সবল গছ। যিডাল গছ আপুনি হাতেৰে দাঙি লৈ ধুনীয়াকৈ ঘূৰাই ফুৰিব পাৰে, আপোনালোকৰ যেনেকৈ মন তেনেকৈ। সেইদিনাখন মই এনেই ভিডিঅ' চাই আছিলোঁ, এতিয়া এনেকুৱা নহয়, অলপ বেলেগ। তাত যিমানবোৰ বস্তুৰ প্ৰয়োজন বুলি ক'লে সিমানখিনি বস্তুৰ কোনো প্ৰয়োজনেই নাইকিয়া। জাষ্ট এখন কেঁচি, তাঁৰ আৰু অলপ ঊলেৰে ধুনীয়াকৈ হৈ যায়। ইমান ডাঙৰ বস্তু একো প্ৰয়োজন নাই, আৰু অলপ চিমেণ্টৰ প্ৰয়োজন হয় প্লেটখনৰ কাৰণে। আহকচোন চাওক গছডাল কেনেকুৱা হয়, আৰু আপোনালোকে বনাবলৈ চেষ্টা কৰক, তেনেই সহজ। তাঁৰ, ঊল আৰু কেঁচি নালাগে, এতিয়া নালাগে। প্ৰথমতে তাঁৰ লাগিব। আপোনালোকৰ যদি ক'লা তাঁৰ আছে ক'লা তাঁৰ ইউজ কৰিব পাৰে, আপোনাৰ যদি এইটো তাঁৰ আছে যিকোনো তাঁৰ ইউজ কৰিব পাৰে, আপুনি কৰিলেই হ'ল। আপোনাৰ নিজৰ যিটো থাকে মানে কমফৰ্টৰ কথা নাই, প্ৰত্যেকটো বস্তুৱে কমফৰ্ট। তাৰপৰা আপুনি 10ডাল 8ডাল কিবা এটা লৈ ল'ব, অকণমান সৰহকৈ ল'ব, তেতিয়া আপোনাৰ গা গছটো বেছি ডাঙৰ লগা হ'ব। তাঁৰটো ভাঁজ দিওঁতে কষ্ট হ'ব। মই প্ৰয়োজনীয় তাঁৰ এইখিনি, অপ্ৰয়োজনীয়খিনি ছাইডত থৈ দিছোঁ। তাঁৰখিনি ধুনীয়াকৈ সমান কৰি ল'ব। এইখিনি এটা ধুনীয়াকৈ ভাঁজ দি এইটোৱে ডিভাইড কৰি ল'ব। আৰু মানে কেনেকৈ ক'লোঁ আকৌ এবাৰ কৈ দিছোঁ, এইটো আমাৰ দীঘল তাঁৰটো, এইটো তাত থকা প্ৰথম ভাঁজ এটা দি ল'লোঁ, ভাঁজটো দি এইটো সমান কৰি ল'লোঁ। তাৰপিছত সেইটো ভাঁজৰ পৰা আমি আৰু এটা ভাঁজ দি ল'লোঁ, থাৰ্ড ভাঁজটো হ'ল। থাৰ্ড ভাঁজটো দি পেলাই আমি এই দুইটা বস্তু পকাব লাগিব। পকাওঁতে অকণ সাৱধানে, হাতত দুখ পাব পাৰে। এইটো আমাৰ গা গছটো হ'ব। চাব আৰু মোৰ হাতত সম্পূৰ্ণ প্ৰয়োজনীয় বস্তুখিনি নাই কাৰণে অকণ কষ্ট কৰিবলগীয়া হৈছে। যদি আপোনাৰ ওচৰত সৰু বা জোখমতে প্লাছ থাকে, প্লাছ পাত ব্যৱহাৰ কৰিলে আপোনাৰ কাৰণে অকণমান ইজি হ'ব, অলপ ইজি হ'ব। জানেই আৰু লোহাৰৰ কাম অকণ টানেই হয় বাৰু, তথাপি ইমান টান নহয়। তাঁৰটো ক'লা তাঁৰ হ'লে ক'লা তাঁৰটো পাতলেই হয়, এইটো তাঁৰ অকণ ষ্ট্ৰং আছে। সেইকাৰণে আপুনি তাত যদি চিলভাৰ কালাৰ তাঁৰ থাকে সেইটো ইউজ কৰিব পাৰে, কাৰণ গছৰটো কালাৰৰ কথা নাই। তাৰপিছত আপুনি এইটো আগৰ ফ্ৰণ্টটো কাটি দিব। কেঁচিখনো বৰ ধাৰ থকা, কষ্ট কৰি কাটিব লাগে। তাৰপিছত আপুনি এই পিছৰটো কাটি দিব। পিছৰটো আমাৰ হ'ব শিপাৰ ছাইডটো। পিছৰটো কাটি এইটো বস্তু পাক দিব। এনেকুৱাকৈ পাক দিব যাতে দেখিবলৈ এইটো আমাৰ শিপা তলৰ গছৰ তলটো যেন দেখে। সেইটো মিলাই ওলাই দিব। এতিয়া আমি কৰিম আগৰ গা গছৰ কামটো। গা গছৰ কাৰণে আমি এই 4টা ভাঁজটো প্ৰথমতে ভাঁজ কৰি ল'লোঁ। ভাঁজ কৰি এতিয়া গছডাল আমাৰ জোপোহা হয়, তেনেকুৱা কৰি ৰাখিব বস্তুটো। ইয়াৰ পৰা অলপ আগলৈ দিব, ইয়াৰ পৰা অলপ চাইডলৈ দিব। ধুনীয়াকৈ ঠাল ঠেঙুলি মেলি দিলেই হ'ল গছডালত, এতিয়া চবফালে মিল খাই যায়। কথা অইন একো কষ্ট নাই, এনেকৈ অলপ জোখৰকৈ ৰাখিব 2-3ডাল। ৰাখি এই 2-3ডাল পকাব। মেলি যোৱালৈ অকণ প্ৰব্লেম হৈছে। পকাই পেলাই আকৌ ইহঁতেও এডাল এক্সট্ৰাকৈ ৰাখি আকৌ 2ডাল পকাব। পকাই আকৌ এডাল এক্সট্ৰাকৈ অকণমান অলপ আগত দি দিব, যাতে গছৰ দৰে লাগে দেখিবলৈ। তেনেকৈ কৰি গোটেই গাটো থকা তাঁৰবিলাক 3ডাল 4ডালত আকৌ ভাগ কৰি এনেকৈ পকাই গ'লেই হ'ল।
অলপ সময় লাগিব। মানে মই আগতে এডাল পকাই ৰাখিছিলোঁ যাতে ভিডিঅ'টো বেছি দীঘল নহওক। এনেকুৱা এটা অৱস্থালৈ এইটো তেনেকৈ মিলাই পকাই লৈ যাব যাতে এডাল গা গছৰ দৰে লগা হয়। থলোঁ এইটো অলপ চিমেণ্টৰ লগত পানী মিলাই পেলাই এখন প্লেট বনাই তাত সোমাই দিব। মোৰ এতিয়া চিমেণ্টৰ অভাৱৰ কাৰণে মই তোমাক দেখুৱাব নোৱাৰিলোঁ। মোৰ এখন প্লেট বনোৱা হৈ আছে, মইতো দেখুৱাই দিছোঁ। পিছত মই যেতিয়া চিমেণ্টৰ সুবিধা হ'ব মই ভিডিঅ'টো বনাই কেনেকৈ বনাই দেখাই দিম। আমি এইটো অৱস্থা পাই গ'লোহি। তাৰপিছত আমাৰ এতিয়া প্ৰয়োজন হ'ব ঊলৰ। ঊলটো এটা নিৰ্দিষ্ট আপুনি ইমান কিবা এটা জোখত আপুনি কাটি ল'ব। কিবা এটা জোখ মানে আৰু কি বুলি ক'ম, 1 ফুটৰ জোখটোত মিলাই পেলাই কাটি ল'ব। কাটি পেলাই আপুনি প্ৰায় ইমানখিনি জোখৰ মানে 1 ফুটমান জোখৰকৈ ঊলখিনি কাটি ল'ব। ঊলখিনি আঠাৰো কোনো প্ৰয়োজন নাই, কাৰণ তাঁৰৰ এইটো আগ থাকে। আগটোত আমি ধুনীয়াকৈ সোমোৱাই দিলে পাতৰ দৰে কাম কৰিব। কেতিয়াবা মন গ'লে সৰি যাব পাৰিব পাতটো পূৰত হ'লে। তাৰপিছত ধুনীয়াকৈ 2টা আঙুলি ল'ব, ঊলটোত এনেকৈ পকাই যাব। ঊলটো পকাই ল'লে, পকাই পেলাই লাহেকৈ লাষ্টৰ মূৰটোত এনেকৈ এটা পাক দি কিবা এটা গাঁঠি এটা মাৰি দিব, যাতে ঊলডাল দীঘল হৈ নাযায়। সেইটো চালেই হ'ল, বেলেগ একো নালাগে। ভালতে ঊলডাল দীঘল হৈ নাযায়। এনেকৈ কৈ কথাটো বুজি পালে নহয়? সেইটো হিচাপত মানে আকৌ এডাল দেখাই দিছোঁ। ঊলটো ল'ব, লৈ 2টা আঙুলি এনেকৈ পাক দিব। পাককেইটা দি লাহেকৈ এটা গাঁঠি মাৰি দিলেই হ'ল, যাতে ঊলডাল দীঘল হৈ পেলাই যাবলৈ নোৱাৰে। হৈ গ'ল। এনেকৈ কৰি মোৰ অলপ বনোৱা হৈ আছে, সেইটো জোখতে পাটৰ কাম কৰিবলৈ। এতিয়া আমি এই অথনি বনোৱা টুপুৰিটো তাঁৰৰ এইটো ভাজত আমি লাহেকৈ এনেকৈ এবাৰ সোমোৱাই পেলাই তাঁৰটো এটা ভাজ লগাই দিলোঁ। এইটো আমাৰ পাটৰ কাম আহি গ'ল। আঠাৰো কোনো প্ৰয়োজন নাই। এতিয়া প্ৰত্যেকডাল তাঁৰতে এটা এটাকৈ সোমোৱাই গ'লোঁ। 1 2টা সেইটো মিলাই ল'লেই হ'ল, যাতে তাঁৰখিনি ঢাক খাই পেলাই সেউজীয়া একদম ধুনীয়া গছৰ দৰে লগা হৈ যায়। ভৰপূৰ পাত থকা গছ, আৰু মানে একদম সৰুৰ পৰাই পানী খাই ডাঙৰ হোৱা গছ। কি ক'ম, এইটো সুস্থ গছ। আৰু কিন্তু প্ৰত্যেকডাল তাঁৰৰ মাজে মাজে সোমোৱাই গৈ থাকক। ক'ৰবাত কম যেন লাগিলে কাৰোবাত 2ডালো সোমোৱাই দিব পাৰে। চিম্পুল প্ৰচেছ কৰিবলৈ। আৰু 2টামান সোমোৱাই দেখাই দিছোঁ। অইন একো কৰিব নালাগে, খালি আঙুলিয়ে পাক দি আপুনি চিম্পুলকৈ পাকটো দি ল'লে, দি পেলাই তাঁৰৰ ভাঁজটোৰ মাজত সোমোৱাই ধুনীয়াকৈ তাঁৰডাল আকৌ এটা ভাঁজ দি দিলে সি টাইট হৈ গ'ল। ভাঁজ দি দিওঁ, চিম্পুল এটা পোষ্ট কৰিবানে নে এখন লাহেকৈ টানি আনি? এখন টানি টানি দিয়া হয়। এখন খোলা নহয়। মই এখন আগতীয়াকৈ বনাই ৰাখিছিলোঁ। এইখন চাওক, সম্পূৰ্ণ এডাল গছ। আপুনি ইয়াত যিকোনো কাম কৰিব পাৰে। মোৰ মন গ'ল মই পাল্কি এখন লগাই দিলোঁ। তাৰপিছত নহ'লে আৰু কিবা ইয়াত গাড়ী এখন ৰাখি দিব পাৰে। সম্পূৰ্ণ গছ। গাড়ী এখনো আছিলে, ক'ত গ'ল? মোৰ এখন সৰু টেম্পু আছিলে, টেম্পুখন ৰাখি দিলোঁ। চাওক কিমান ধুনীয়া লাগিছে। দাম হৈ গ'ল। এডাল একদম সম্পূৰ্ণ গছ। এনেই এডাল গছ ডাঙৰ হওঁতে হওঁতে কিমান বছৰ লাগি যায়। 30 মিনিটত একদম আপোনাৰ কাষত সুস্থ সবল গছে পাতে, একদম ডালে পাতে ভৰপূৰ। আৰু
ঘৰতে পোৱা সাধাৰণ বস্তুৰে সৈতে অতি সহজতে এবাৰ চাওকচোন আপুনিও চেষ্টা কৰি আপুনিও পাৰিব অতি সহজ সাধাৰণ বস্তু ঘৰত আৰু তাৰ কিডাল ঊলখিনি হৈ গ'লে হৈ গ'ল এখন কেঁচি লাগিব লগত আৰু গছডাল কেনেকুৱা লাগিছে এটা লাইক আপোনালোকে এটা লাইক দি জনাব আৰু এনেধৰণৰ অতি সহজতে ঘৰতে পোৱা বস্তুৰে সৈতে নতুন নতুন ধৰণৰ বস্তু শিকিবলৈ চেনেলটো ছাবস্ক্ৰাইব কৰিব নাপাহৰিব লগতে বেল আইকনটো চুই দিব যাতে মোৰ প্ৰতিটো ভিডিঅ' আপুনি প্ৰথমতে পায় কিবা যদি আখোৱা থাকে মোক কমেণ্ট কৰি জনাব মই আপোনাৰ প্ৰতিটো প্ৰশ্নৰ উত্তৰ দিবলৈ চেষ্টা কৰিম লগতে আপুনিও শিকক আপোনাৰ বন্ধু বান্ধৱীৰ মাজতে শ্বেয়াৰ কৰি তেওঁলোককো শিকাওক ভিডিঅ'টো চোৱাৰ বাবে ধন্যবাদ